কলিয়াবৰ হাতিমুৰাত বানত মৃত্যু হল এজন লোকৰ। নিহত লোকজন ৰজনী বৈষ্ণৱ। নাৱেৰে বাহনী পানীৰে নিৰাপদ স্থানত স্নান কৰিবলৈ গৈছিল লোকজন, বাহনী পানীত পৰি পিছলি পৰি মৃত্যু হয় কেৰিবা কৰি গাঁৱৰ লোকজনৰ। ইটা ভাটাৰ শ্ৰমিক হিচাপে কৰ্মৰত আছিল এই লোকজন। স্থানীয় লোকে বাহনী পানীৰ পৰা লোকজনক উদ্ধাৰ কৰি কলিয়াবৰ মহকুমা অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰিছিল যদিও চিকিৎসকে মৃত বুলি ঘোষণা কৰে। বানপানীৰ মাজতেই কলিয়াবৰৰ হাতিমুৰাত এজন ব্যক্তিৰ পুনৰ মৃত্যুৰ খবৰ আহিছে। নিহত লোকজন ৰজনী বৈষ্ণৱ। নাৱেৰে বাঢ়নী পানীৰে নিৰাপদ স্থানত গা ধুবলৈ গৈছিল সেই লোকজন আৰু বাঢ়নী পানীত পিছলি পৰি মৃত্যুমুখত পৰে কেৰিবা কৰি গাঁৱৰ এই লোকজন। গৈছিলে বোলে জাল পাতি বোলে আলি আলি গৈ আছিলে, ভৰি পিছল খাই দেখিলো মই। আৰে ইয়াততো ভৰা গাঁত আছে, ইয়াত ভৰি পিছল খোৱাৰ দাগ আছে, ক'ত ক'ত বিচাৰিছোঁ নাপালোঁ। তাৰপিছত তাত গৈছোঁ মই, জাল পাতিবলৈ চাগে ইফালে গৈছে নেকি, দেখিছোঁ ঘাট পিছল খোৱা আছে। তেতিয়া মই এই দ আছেতো ঔষধ আনিছোঁ, ঔষধ এনেকৈ বিচাৰিছোঁ, হেৰি কিবা লাগিছে। মই তেতিয়া নাৰ্ভাছ হৈ পেলাই জঁপিয়াই দিলোঁ, জঁপিয়াই দি পেলাই দেখিছোঁ সঁচাকৈ দুশ মানুহ হেৰি কৰা নাই, মোৰ নিজৰ ল'ৰা মই নিজেই পাইছোঁ। জম্মু কাশ্মীৰত উগ্ৰপন্থীৰ আক্ৰমণ সেনাক। সেনাৰ এটা কনভয়ৰ ওপৰত ভয়ংকৰ আক্ৰমণ। জম্মু কাশ্মীৰৰ কাথুৱা জিলাৰ মাছেৰীত এই ঘটনা সংঘটিত হৈছে। ভাৰতীয় সেনাৰ 9 কৰ্পছৰ অধীনত আছে অঞ্চলটো। ভাৰতীয় সেনায়ো প্ৰত্যুত্তৰ দিয়া উগ্ৰপন্থীক এতিয়ালৈকে হতাহতিৰ কোনো খবৰ পোৱা হোৱা নাই। পুনৰ এবাৰ জম্মু কাশ্মীৰত সন্ত্ৰাসবাদীয়ে সেনাক টাৰ্গেট কৰি লৈছে। সেনাৰ এটা কনভয়ৰ ওপৰত ভয়ংকৰ আক্ৰমণ কৰিছে সন্ত্ৰাসবাদীয়ে। জম্মু কাশ্মীৰৰ কাথুৱা জিলাৰ মাছেৰীত এই ঘটনা সংঘটিত হৈছে। ভাৰতীয় সেনাৰ 9 কৰ্পছৰ অধীনত আছে এই অঞ্চলটো। প্ৰত্যুত্তৰত ভাৰতীয় সেনায়ো গুলীবৰ্ষণ কৰিছে, কিন্তু এতিয়ালৈকে কোনো হতাহতিৰ খবৰ পোৱা নাই। কিন্তু ভাৰতীয় সেনাৰ হয়তো জোৱান আঘাতপ্ৰাপ্ত হৈছে তেনেধৰণৰ এটা সন্দেহ কৰিব পাৰি কেইখনমান বিশেষ দৃশ্যৰ ফালৰ পৰা। এই দৃশ্যকেইখনৰ পৰা অনুমান কৰিব পাৰি যে ভাৰতীয় সেনাৰ জোৱান কেইবাজনো হয়তো আঘাতপ্ৰাপ্ত হৈছে। গুৱাহাটী মহানগৰীৰ বশিষ্ঠত চাঞ্চল্যকৰ ঘটনা। বশিষ্ঠৰ বৰপথাৰত অস্ত্ৰধাৰী দুৰ্বৃত্তৰ সন্ত্ৰাস। দুৰ্বৃত্তৰ দলবদ্ধ আক্ৰমণত আহত নিতুল ডেকা নামৰ এজন কৰ্মস্থলীৰ পৰা ঘৰলৈ উভতি যোৱাৰ সময়তেই আক্ৰমণ কৰে দুৰ্বৃত্তই। লোকজনৰ মুখমণ্ডলকে ধৰি শৰীৰৰ কেইবা ঠাইতো চোকা অস্ত্ৰৰে আক্ৰমণ কৰে দুৰ্বৃত্তই। নিতুল ডেকাক আক্ৰমণ কৰিয়েই পলায়ন কৰে দুই দুৰ্বৃত্তই। সম্প্ৰতি চিকিৎসালয়ত ভৰ্তি হৈ আছে আহত নিতুল ডেকা। ঘটনাত কোন জড়িত এতিয়ালৈকে স্পষ্ট হোৱা নাই। গুৱাহাটী মহানগৰীৰ বশিষ্ঠৰ এই চাঞ্চল্যকৰ ঘটনাই বহুতৰে বুকু কঁপাই গৈছে। বশিষ্ঠৰ পৰা বৰপথাৰলৈকে যোৱা ৰাস্তাটো একেবাৰে বেয়া। বেয়া হ'লে সেইখিনি জেগাত মোৰ গাড়ীখন লৈ মই আহি আছিলোঁ। তাৰপিছত দুখন স্কুটিত হেলমেট চেলমেট পিন্ধা নাই চাৰিটা ল'ৰাই মোৰ পিছফালৰ পৰা আহি হৰ্ণ দিছিল। হৰ্ণ দিয়াৰ পিছত সিহঁতে মোক মানে অভাৰটেক কৰিব পৰা নাই। ইয়াতে মানে এবাৰ ৰং চাইডে সোমাই এবাৰ ৰাইট চাইডে সোমাই সোমাই কৰি তাৰপিছত সিহঁতৰ গাত বোলে পানী ছিটিকি পৰিল। তাৰপিছত মোক খেদি খেদি মোৰ ঘৰৰ পাবৰ পৰা আৰু 200 মিটাৰমান থাকোঁতে সিহঁতে বাইককেইখন মোৰ আগত লৈ পিনে মোক মানে চোকা অস্ত্ৰৰে আঘাত কৰিছে, ইয়াত কৰিছে আৰু ইয়াত কপালত কৰিছে আৰু মাৰিছে মোক চাৰিটা ল'ৰাই মিলি। ল'ৰাকেইজন এই বৰপথাৰৰে ল'ৰা হয়। শোকাবহ ঘটনা আৰু ইতিমধ্যে এই শোকাবহ ঘটনাৰ পাছত ৰাজ্যবাসী আজিও মৰ্মাহত হৈ আছে। ইয়াৰ মাজতে শিলচৰত বান পৰিস্থিতি পৰ্যবেক্ষণ কৰিলে বৈদেশিক পৰিক্ৰমা বিভাগৰ ৰাজ্যিক মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাই। বৰাক উপত্যকাৰ 3খন জিলাৰ বান পৰিস্থিতি পৰ্যবেক্ষণ কৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। লগতে আশ্ৰয় শিবিৰত থকা বানাক্ৰান্তৰ সৈতেও মত বিনিময় কৰে মন্ত্ৰীগৰাকীয়ে। মন্ত্ৰীগৰাকীক সংগ দিয়ে শিলচৰৰ বিধায়ক দীপায়ন চক্ৰৱৰ্তী, লক্ষীপুৰৰ বিধায়ক কৌশিক ৰায়, কাছাৰ জিলা বিজেপিৰ সভাপতি বিমলেন্দু ৰায়সহ অন্যান্য নেতাসকলে। বানাক্ৰান্তসকলৰ পৰ্যাপ্ত বান সাহাৰ্য প্ৰদান কৰাৰ লগতে সকলো প্ৰকাৰৰ সহায় সহযোগিতা আগবঢ়োৱাৰ নিৰ্দেশ দিয়ে মন্ত্ৰীগৰাকীয়ে। আজি পৰিয়ালক সাক্ষাৎ কৰাৰ পাছতে মুখ্যমন্ত্ৰীৰ কাৰ্যালয়লৈ মাতি থৈ আহে আৰু লগতে এই ঘটনাৰ পাছত স্বাভাৱিকতেই এই বান পৰিস্থিতিৰ পাছত এইসকল বন্যাৰ্ত, এই বন্যাৰ্তৰ মনৰ ভাৱৰ বুজ লয় পবিত্ৰ মাৰ্ঘেৰিটাই।
ডক্টর হিমন্ত বিশ্ব শর্মাদেৱৰ সৈতে হওয়া আলোচনা মর্মে তখন যেহেতু কিছুদিনও কিছু বাকি আছে, আমি আগতীয়াকৈ আহিছোঁ আৰু প্ৰতিদিনে দুবাৰ তিনিবাৰ চাৰিবাৰকৈ ফোন কৰি জিলা প্ৰশাসন, আমাৰ সন্মানীয় আটাইকেইগৰাকী বিধায়কৰ সৈতে মুখ্যমন্ত্ৰী মহোদয় যোগাযোগত আছে, বান পৰিস্থিতিৰ বুজ লৈছে আৰু সমগ্ৰ অসমৰ বানৰ পিছত যিখিনি সহযোগিতা আগবঢ়াব লাগে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত, ইয়াত গোটেই ব্ৰহ্মপুত্ৰ বৰাক দুয়োটা উপত্যকাতে কাম চলি আছে আৰু মুখ্যমন্ত্ৰী মহোদয় কিছুদিনৰ পিছত আহিব বুলি সংবাদ মাধ্যমত কৈছে। আমি আজি আহি পুনৰ জিলা প্ৰশাসন আৰু আমাৰ সন্মানীয় সদস্যসকল, তাতে মোৰ দল ভাৰতীয় জনতা পাৰ্টি দলৰ কাৰ্যকৰ্তাসকলৰ বানপানীৰ কবলত পৰা মানুহখিনিক খবৰ ল'বলৈ আহিছে। বিপদৰ সময়ত মানুহ নিজৰ মানুহৰ ওচৰত থাকিব লাগে, মুখ্যমন্ত্ৰীৰ আহ্বান, আমাৰ নিজৰ মনৰ আহ্বান আৰু দলৰ কাৰ্যকৰ্তাসকলৰ সৈতে আমি থাকিম। আনফালে বান পৰিদৰ্শনৰ মাজতে ৰাহুল গান্ধীক কটাক্ষ কৰে মন্ত্ৰীগৰাকীয়ে। ৰাহুল গান্ধী এজন অতি ডাঙৰ মানুহ বুলি কটাক্ষ কৰি তেওঁৰ বিষয়ে একো ক'বলগীয়া নাই বুলি প্ৰকাশ কৰে পবিত্ৰ মাতৃকা। এতিয়া আমি ইমান ডাঙৰ মানুহ ৰাহুল গান্ধীৰ কথা পাতিবলৈ আমাৰ সময় নাই, কোনো ৰাজনীতি কৰিব সময় নাই। আমাৰ মানুহ এতিয়া বৰাকী ব্ৰহ্মপুত্ৰ মানুহ এতিয়া বানপানীত আছে, তেওঁলোকক আমি সেৱাই সংগঠন নীতিৰে আমি গোটেই দলৰ মানুহখিনি নামি পৰিছোঁ, চৰকাৰক সহায় কৰিছোঁ। এতিয়া আচলতে আমাৰ 5 লাখতকৈ বেছি চৰকাৰী চাকৰিয়াল, আমাৰ বিভিন্ন আৰক্ষীৰ পৰা চিকিৎসাৰ পৰা ভলণ্টিয়াৰসকল, আনকি সাংবাদিকো আৰু দল বল মত নিৰ্বিশেষে সকলো মানুহ একে লাগি আছে বানপাত পানীৰ কাৰণে কেনেকৈ আমি মানুহখিনিক উদ্ধাৰ কৰিব পাৰোঁ। গতিকে এই সময়ত কোনো ধৰণৰ আমি তেওঁক লৈ আমি ব্যস্ত হ'বৰ সময় নাই। এইবিলাক ডাঙৰ মানুহ যুৱৰাজ ৰাজপুত্ৰ তেওঁক খবৰ ৰাখিবৰ আমাৰ সময় নাই। ৰাজপুত্ৰৰ খবৰ ৰখাতকৈ আমি এতিয়া মোৰ গাঁৱৰ মানুহজন যিজন মোৰ গ্ৰামীণ মানুহখিনি যিখিনি এতিয়া আশ্ৰয় শিবিৰত আছে, যিখিনি মানুহ বানত আক্ৰান্ত হৈছে, সেইখিনি মানুহ খবৰ ল'ব লাগে। এতিয়া আৰু ইমান ডাঙৰ মানুহৰ ৰাজপুত্ৰ খবৰ ল'লে আপুনি, যদি ৰাহুল গান্ধী যদি কিবা দিব পাৰে তো বিৰাট ভাল কথা, আমি স্বাগতম জনাম। যদি ৰাহুল গান্ধীয়ে কিবা দিয়ে আমি স্বাগতম জনাম, কিন্তু আমি জানো যে ৰাহুল গান্ধীৰ পৰা গৌৰৱ গগৈৰ পৰা ভূপেন বৰুৱাদেৱী এতিয়া খালি তেওঁলোকে আশ্ৰয় শিবিৰত গৈ মিছা কথা প্ৰচাৰ কৰা, এতিয়া মনৰ কষ্ট থকা মানুহবিলাকৰ মাজত ৰাজনীতি কৰিছে। দুধনৈৰ ছাত্ৰপাৰাত নৃশংস হত্যাকাণ্ড, ভতিজাকে হত্যা কৰিলে নিজৰ পেহীয়েকক, ডাইনীৰ সন্দেহত পেহীয়েকক হত্যা কৰাৰ অভিযোগ। পেহীয়েকক হত্যা কৰি দুধনৈ থানাত আত্মসমৰ্পণ কৰে হত্যাকাৰী প্ৰকাশ গৌড়ে। ডাইনীৰ সন্দেহত দাৰে কাটি মহিলাগৰাকীক হত্যা কৰাৰ অভিযোগ মহিলাগৰাকীৰ কন্যাৰ। ঘটনাস্থলীত দণ্ডাধীশ উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰে। উল্লেখযোগ্য যে পূৰ্বৰে পৰাই তেওঁলোকৰ মাজত আছিল পাৰিবাৰিক কণ্ডল। দুধনৈৰ খবৰীয়া, নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে, ভতিজাকে হত্যা কৰিলে নিজৰ পেহীয়েকক, ডাইনীৰ সন্দেহত পেহীয়েকক হত্যা কৰাৰ অভিযোগ। পেহীয়েকক হত্যা কৰি দুধনৈ থানাত আত্মসমৰ্পণ কৰে হত্যাকাৰী প্ৰকাশ গৌড়ে। কম কেনেকা সন্দেহ হব পাৰে, কৈ থাকে মায়ে যাই যায় কৈ এখেতে গাঁৱৰ মানুহবিলাক নাজানে বোলে। মায়ে কল মোক আৰু কি এনেকা এনেকা এনে দম দিছে, ভিতৰত যাই না বাগা দিছে বিচনাত, তাৰ মায়েৰ ভয় লাগে, কাইও নাই শুনবা এই দিয়া কয় ভিতৰত যা, নহলে নহলে ভালকে থাকা থাকবি, চলাই চলবি ভালকে। পিছত একদিনে যে কৈছিলে কি কৈছিলে, জ্যোতিনগৰৰ নলাত পৰি মৃত্যু হোৱা কণমানি অবিনাশৰ ঘৰত আজি উপস্থিত হল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। গুৱাহাটীৰ ভৱানীপুৰৰ শ্যামনগৰৰ ঘৰত উপস্থিত হৈ অবিনাশলৈ শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। প্ৰায় 15 মিনিট সময় কটাই অবিনাশৰ পৰিয়ালৰ সৈতে মত বিনিময় কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। শোকসন্তপ্ত পৰিয়ালক সমবেদনা জ্ঞাপন কৰাৰ লগতে পৰিয়ালটোক সহায় কৰাৰ আশ্বাস প্ৰদান কৰে। লগতে অবিনাশৰ পিতৃক মুখ্যমন্ত্ৰীৰ কাৰ্যালয়লৈও মাতি থৈ আহে। নেক্সট অবিনাশ যাতে এনেকুৱা ই নহয়, দুৰ্ঘটনা ই নহয়, যাতে নেক্সট অবিনাশ যেনেকৈ হৈছে সেই হিচাপে আমাৰ শ্যামনগৰ মায়ানগৰ এইখিনি এৰিয়াখিনি যাতে ধুনীয়াকৈ ৰাস্তা ঘাটখিনি বনাই দিয়ে। কিয়কি এইটো ল'ৰা ইয়াতে থাকি মই ডাঙৰ দীঘল কৰিব লাগিব, বোকা পানী যাতে ফচি যাব নালাগে, সেইখিনি মই ছাৰক আপোনাৰ লগত থৰেদি জনাইছোঁ। অফিচলৈ মাতিছে, ছাৰে কৈছে যেতিয়া কিবা কৰিব, সেইটো মোৰ আশা। অঁ এইটো আৰু কিবা কৈছিলে নেকি ল'ৰাজনৰ পঢ়াৰ ব্যৱহাৰ একো ছাৰে সেনে একো কোৱা নাই। ছাৰে আগতে কৈছে যে ছাৰে অফিচলৈ মাতিছে, এতিয়া ভিতৰুৱা ছাৰৰ ভিতৰুৱা এইটো কিবা ভাবিছে কিবা চিন্তা ছাৰে
হয়তো নিজে অবসলে মাটি কিবা সারে জানে কোন কোন আছে মুখ্যমন্ত্রী নামে আহতে আমার ঘর গোটে পরিয়ালটোই আছে মই থাকা না থাকা এইটো বেলেগ কথা মুখ্যমন্ত্রী মোর মেইন স্কুলে যোনটো আছে লড়াটো আছে সেই লড়াটো যেটা নাই মই থাকা না থাকা মই একে অনুভব করছো তথাপিও মামা হাতে অল্প আশা দিয়াতে মই অলপমান সাহস পাইছো যে নেক্সট চলিটোতো আছে মোৰ এইটো চলিলে তো দুটা দুটা চলি এটা কৰিব লাগিব নেক্সট অবিনাশ এইটোৱে এনেকে ভাবিছো সেনেকে কৰি এইটো চলিব ডাঙৰ দীঘল কৰিব লাগিব সাৰে কৈছিলে সাৰে কি ধৰণে কি কৰে এইটো কৈছে যেতিয়া কৰিব মোৰ আশা ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ মাজতে মস্কোলৈ ৰাওনা ভাৰতীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দুদিনীয়া মস্কো ভ্ৰমণত প্ৰধানমন্ত্ৰী মোদীয়ে সাক্ষাৎ কৰিব ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনক 22 সংখ্যক ভাৰত ৰাছিয়া বাৰ্ষিক সন্মিলনত অংশ ল'ব ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে দুদিনীয়া ভ্ৰমণসূচীত ৰাছিয়াৰ ভাৰতীয় সমুদায়ৰ সৈতে মত বিনিময় কৰাৰ লগতে ক্ৰেমলিন পৰিদৰ্শন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ মাজতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মস্কো ভ্ৰমণক লৈ বিশ্ব নেতাৰ মাজত আৰম্ভ হৈছে ব্যাপক চৰ্চা কিয়নো 2022 চনৰ ফেব্ৰুৱাৰী মাহত ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত আৰম্ভ হোৱা যুদ্ধৰ পিছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এয়া হৈছে প্ৰথম ৰাছিয়া ভ্ৰমণ ভাৰত ৰাছিয়াৰ দ্বিপাক্ষিক বৈঠকত দুই ৰাষ্ট্ৰৰ বন্ধুত্ব অধিক সুদৃঢ় কৰাৰ লগতে বিভিন্ন ইছ্যুৰ ওপৰত কৰা হ'ব আলোচনা ইপিনে 9 জুলাইত মস্কোৰ পৰা পোনে পোনে অষ্ট্ৰিয়ালৈ ৰাওনা হ'ব ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী অষ্ট্ৰিয়াৰ প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰাৰ লগতে অষ্ট্ৰিয়াৰ চেঞ্চেলৰৰ সৈতে আলোচনাত মিলিত হ'ব প্ৰধানমন্ত্ৰী মোদী Namaste, mera naam Sophie Koh hai. Main bahut khush hoon ki hame Shri Narendra Modi ji ke swagat mein nritya karne ke avsar mila. Hello, my name is Irina. I'm from Moscow. I'm very happy and excited to perform here. And I very like to dance. Hello, my name is Anton. I'm happy. Thank you. অৰুণাচলৰ পৰা গুৱাহাটীত উপস্থিত হয় শক্তি তথা নগৰ উন্নয়ন দপ্তৰৰ কেন্দ্ৰীয় মন্ত্ৰী মনোহৰ লাল খট্টাৰ পানবজাৰস্থিত ব্ৰহ্মপুত্ৰ ৰিভাৰ ফ্ৰণ্ট উদ্যানো পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে ব্ৰহ্মপুত্ৰৰ গভীৰতা তথা সৌন্দৰ্য উপভোগ কৰি আনন্দিত হোৱা বুলি উল্লেখ কৰি বিভাগীয় মন্ত্ৰীৰ দায়িত্ব লৈ প্ৰথমবাৰ গুৱাহাটীলৈ আহিল বুলি মন্তব্য কৰে ৰাহুল গান্ধীয়ে দেশৰ সমস্যাক লৈ ৰাজনীতি কৰা বুলিও অভিযোগ কৰে মন্ত্ৰীগৰাকীয়ে আজি সংযোগে সাংকালকে সময় মুঝে আচ্ছা লাগা यहाँ जो हेरिटेज सेंटर है और साथ में रिवर फ्रंट ब्रह्मपुत्र रिवर फ्रंट इसको देखने का जो अवसर मिला है बहुत ही एक अच्छा दृश्य यहाँ दिखाई दिया है और ब्रह्मपुत्र का कितना वेग है कितनी चौड़ाई है और कितना पानी इसमें आता है इसका आभास आज देखने के बाद ज़्यादा हुआ है तो एक प्रकार का इस रिवर फ्रंट को देखने के लिए दूर दूर से लोग आते हैं और मैं यहाँ के जो हमारे स्थानीय शासन निकाय के जो विभाग है हमारे मंत्री हैं इनका आभारी हूँ कि इन्होंने एक रिवर फ्रंट का इतना अच्छा यहाँ डेवलपमेंट कराया है ताकि लोग यहाँ आकर के देख सकें हेरिटेज सेंटर और जो ये हमारा ये जो रिवर फ्रंट है इसको भी जोड़ने के लिए आगे अगली प्लानिंग में जो विषय चल रहा है वो होगा तो बहुत ही अच्छा सुंदरी निकाय ये स्थल बनेगा देश की इस प्रकार की समस्याओं पर मिल बैठ करके विचार करना ये उनको आता नहीं है बल्कि हर प्रकार की समस्या कोई भी हो उस पर राजनीति करने का उनका जो ये तरीका है ये जनता उनको सबक सिखाएगी कि ऐसे विषयों पर भी राजनीति करने के लिए लौट करके आए हैं अच्छा होता वो बैठ करके मणिपुर की समस्या को हल करने के लिए कुछ सुझाव देते सरकार उसको मानती लेकिन वो इस पर भी राजनीति कर रहे हैं ये निंदनीय है বন্য জন্তু হত্যা কৰা অত্যাচাৰ কৰাক লৈ কঠোৰ আইন প্ৰণয়ন কৰাৰ সময়তে শিয়ালমাৰী আটক হ'ল দুজন লোক দক্ষিণ কামৰূপৰ নগৰবিৰাত শিয়াল হত্যা কৰাৰ অপৰাধত আটক কৰিছে দুজন লোকক বানপানীত উটি অহা আশ্ৰয়হীন এটা শিয়াল মৰিয়াই মৰিয়াই হত্যা কৰিছিল দুই যুৱকে শিয়ালটো হত্যা কৰাৰ ভিডিঅ' ভাইৰেল হৈছিল ছ'চিয়েল মিডিয়াত বকু থানাৰ অন্তৰ্গত মন্দিৰা এন চি গাঁৱত সংঘটিত হৈছিল এই ঘটনা আৰক্ষীয়ে এই সম্পৰ্কত গোচৰ ৰুজু কৰি আটক কৰে মালিবাৰী সত্ৰৰ আবু বক্কৰ ছিদ্দিক আৰু মালিবাৰী এণ্টি গাঁৱৰ ইনামুল হক নামৰ যুৱকজনক ইতিমধ্যে মন্দিৰা আৰক্ষীয়ে নগৰপেৰা বন বিভাগক গতাই দিছে আটকাধীন দুই যুৱকক কামৰূপ জিলা বন বিভাগৰ অকৰ্মণ্য কাণ্ড বিগত 8 দিনে নিয়ন্ত্ৰণ কৰিব পৰা নাই এটা বন্য হস্তীক ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত উটি আহিছিল হাতীটো হাজোৰ বিভিন্ন প্ৰান্তত ঘূৰি ফুৰিছে হাতীটো বন বিভাগে গুলী ফুটায়ো খেদিব পৰা নাই হাতীটো দুটাকৈ ঘৰচীয়া হাতী আনিও বশ কৰিব পৰা নাই বন্য হস্তীটো আজি ঘটনাস্থলীত উপস্থিত হৈ ঘটনাৰ বুজ লয় জিলা আয়ুক্তই
শিৱসাগৰৰ চাই বিকাশ একাডেমীৰ প্ৰয়াত অধ্যক্ষক শ্ৰদ্ধাঞ্জলি সভাকাংক্ষীৰ সোমবাৰে চাই বিকাশ একাডেমীৰ প্ৰাংগণত অধ্যক্ষ ৰাজেশ বাবুলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে ছাত্ৰ ছাত্ৰী তথা অভিভাৱকসকলে। প্ৰিয় শিক্ষাগুৰুক সুঁৱৰি চকুলো নিগৰি উঠিল ছাত্ৰ ছাত্ৰী তথা সহকৰ্মী। ছাত্ৰই চুৰিৰে হানি শিক্ষকক হত্যা কৰা কাণ্ডত লজ্জিত অসম। সমগ্ৰ শিক্ষাৰ্থী সমাজক কলংকিত কৰা এই ঘাতক শিক্ষাৰ্থীক সকলোৰে একেমুখে গৰিহণা। ইয়াৰ মাজতে সোমবাৰে অশ্ৰুসিক্ত নয়নেৰে প্ৰয়াত শিক্ষক ৰাজেশ বাবুক সকলোৱে জনালে শেষ বিদায়। সেবেকা সকলোৰে প্ৰিয় শিক্ষকজনক শ্ৰদ্ধাঞ্জলি। দুৰ্ভাগ্যজনকভাৱে নিজ ছাত্ৰৰ আক্ৰমণত মৃত্যুক সাৱটিব লগা হোৱা ৰাজেশ বাবুৰ মৃত্যুত আজিও শোকাকুল ছাত্ৰ ছাত্ৰী, অভিভাৱক তথা সহকৰ্মী। দুখত ভাগি পৰিছে সকলো। সোমবাৰৰ দিনটোত শিক্ষকজনৰ প্ৰতিচ্ছবিৰ সন্মুখত শোকাকুল পৰিৱেশৰ মাজত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলে সকলোৱে। পঢ়াৰ ক্ষেত্ৰত কিবা সমস্যা হ'লে মানে যেতিয়া তেওঁক সুধিবলৈ যাওঁ, ইমান ধুনীয়াকৈ আমাক বুজাই কোৱা গোটেই কথাখিনি, সেইখিনি সঁচাকৈ শলাগিবলগীয়া ছাৰ। আমি তেওঁ মৃত্যুত মানে সহজে ল'ব পৰা নাই, মানে তেওঁ সঁচাকৈ বহুত দুখ লাগিছে। এনেকুৱা এটা ঘটনা যাতে আমাৰ এই শিৱসাগৰত পুনৰাবৃত্তি নহওক তাকে কামনা কৰিছোঁ মই। প্ৰয়াত ৰাজেশ বাবুৰ মৃত্যুৱে হেৰুৱালে এজন ভাল শিক্ষক। ৰাজেশ বাবুৱে কি ধৰণে কেৱল ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষাৰ দিশত উত্তৰণৰ বাবে কষ্ট কৰিছিল সেয়া সোঁৱৰিলে চাই বিকাশৰ ডাইৰেক্টৰ শ্ৰীনিবাস ৰেড্ডীয়ে। বচ্চন কো কৈছে ভি আচ্ছা ৰিজাল্ট লানা হে কৰকে ৰাত কো 7 বজে হো য়া 9 বজে হো বচ্চন কে লিয়ে ৱো য়হাঁ পে ৰেহকৰ বচ্চন কা ভালাই কে লিয়ে ৱো কোশিশ কৰতে ৰহতা হে অৰ আগৰ কোই বচ্চা ৱীক হে तो उनके लिए स्पेशली अलग से पढ़ाता है। इतना अच्छा आदमी को ये कैसे हो गया वो समझ में ना यार। प्रिय शिक्षक गोराकी शेष श्रद्धांजलि জনাবলৈ এইদৰেই উলাই আহিল বহু সংখ্যক অভিভাৱক আৰু ছাত্ৰ-ছাত্ৰী। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ৰাজ্যত বান পৰিস্থিতি কিছু উন্নত হৈছে যদিও এতিয়াও জলমগ্ন 28খন জিলা। বানাক্ৰান্ত প্ৰতিখন জিলাত বৰ্তমানেও আশ্ৰয় শিবিৰত আছে হাজাৰ হাজাৰ বন্যাৰ্থ। পানী কমিলেও দুৰ্দশা আঁতৰা নাই বানপীড়িতৰ। বিশুদ্ধ খোৱা পানীৰ পৰা আৰম্ভ কৰি বিভিন্ন সমস্যাৰে জৰ্জৰিত বন্যাৰ্থৰ হাহাকাৰ অৱস্থা। ঘৰ বাৰী এৰি মথাউৰিতে দুৰ্বিষহ জীৱন যাপন কৰিছে বন্যাৰ্থই। পানী কমিছে, দুৰ্দশা আঁতৰা নাই বানপীড়িতৰ। সমস্যাৰে জৰ্জৰিত বন্যাৰ্থৰ হাহাকাৰ অৱস্থা। ৰাজ্যৰ বান পৰিস্থিতি কিছু উন্নত হৈছে যদিও এতিয়াও জলমগ্ন 28খন জিলা। বানাক্রান্ত প্রতিখন জিলাত বর্তমানেও আশ্রয় শিবিরত আছে হাজার হাজার বর্ণাঢ্য। বিশুদ্ধ খোৱা পানীৰ পৰা আৰম্ভ কৰি বিভিন্ন সমস্যাৰে জৰ্জৰিত বর্ণাঢ্যৰ হাহাকাৰ অৱস্থা। উজনি নামনিত বানত ক্ষতিগ্রস্ত লক্ষাধিক লোক। ক'ৰবাত যদি ভাগিছে মথাউৰি, ক'ৰবাত আকৌ খহিছে গড়া। মৰাণৰ খোৱাং, গৰৈমাৰী, ঘৰ বাৰী এৰি মথাউৰিতে দুৰ্বিষহ জীৱন যাপন কৰিছে বৰ্ণাঢ্যই। আপোন ঘৰখনলৈ চাই চকুলো টুকিছে খোৱাঙৰ এইসকল বানপীড়িতই।
কারণ আপন ঘরখন এতিয়া পানীৰ তলত। জমৰ যাতনাত উজাগৰি নিশা কটাইছে খোৱাঙৰ সহ বৰ্ণাঢ্য। অনাহাৰে মঠাউৰিৰ ওপৰত আশ্ৰয় লৈছে সহস্ৰাধিক পশুধনে। শিৱসাগৰ ডিমৌ সমষ্টিটো একেই পৰিৱেশ। মানুহ আৰু পশু খাদ্যৰ অভাৱত বাৰুকৈ জুৰুলা হৈছে জনসাধাৰণ। খাদ্যৰ অভাৱত মৃত্যুমুখত পৰিছে পশুধন। অথচ প্ৰশাসনে মাত্ৰ এদিন চাউল ডাইল আৰু নিমখ দিয়ে দায়িত্ব সামৰা বুলি খুব প্ৰকাশ কৰিছে ৰাইজে। চাউল দিলে মানুহৰ প্ৰতি ডেৰ কেজিকৈ দিছে আৰু ডাইল এক কেজি দিছে, এপোৱাকৈ দিছে মানুহৰ প্ৰতি, আৰু নিমখ এপেকেট দিছে, তিনিঘৰ ভিতৰত এপেকেট নিমখ দিছে, মিঠাতেল নাই দিয়ে। নাই দিয়ে গৰু ছাগলী মানে গৰু খাবলৈ পোৱা নাই, সেয়ে মানে তাহকে কেইডালমান ৰোৱা সেইকেইডালকে ৰাখি ছাগলী একো খাবলৈ পোৱা নাই। দক্ষিণ শালমৰা মানকাছৰ জিলাত এতিয়াও বানত জলমগ্ন হৈ আছে 50ৰো অধিক গাঁও। চৰাঞ্চলত পশুধনৰ সৈতে একেলগে সহৱস্থান কৰিছে বানাক্ৰান্তই। তিনিচুকীয়াৰ নতুন গাঁৱত এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে বৰ্ণাঢ্যই। আনহাতে মাজুলীৰ বান পৰিস্থিতি ক্ৰমাৎ উন্নত হৈছে যদিও এতিয়াও জলমগ্ন হৈ আছে শালমৰা, মেৰাগড়, কলনীবাৰী আদি গাঁও। সংহাৰী বানত ৰাজ্যজুৰি নাজল নাথল অৱস্থা। পানী কমিলেও ঠায়ে ঠায়ে অব্যাহত আছে অবৰ্ণনীয় পৰিস্থিতি। ঘৰ বাৰী সকলো হেৰুৱাই সৰ্বশ্ৰান্ত হোৱা বৰ্ণাঢ্যই এতিয়া খাদ্যৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে। মথাউৰিৰ ওপৰতে অনিদ্ৰা অনাহাৰে দিন কটাবলগীয়া হৈছে হাজাৰ হাজাৰ বান পীড়িত। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।